চিত্রশিল্পৰ সাধনাই যাৰ জীৱনৰ মূল লক্ষ্য। উকা কেনভাছত হাতৰঙী ৰং বুলাইয়ে তেওঁ দেখে পৃথিৱী গঢ়াৰ সপোন। জীৱনৰ সুদীৰ্ঘকাল চিত্ৰৰ জৰিয়তেই তেওঁ লভিলে যশস্যা। পিছে অখ্যাত শিল্পীগৰাকীৰ প্ৰতিভা চেনিলে আন্তঃৰাষ্ট্ৰীয় প্ৰেক্ষাপটে। বগা কেনভাছত প্ৰথমবাৰৰ বাবে কৰোণা ভাইৰাছৰ ছবি আঁকি সুনাম বুটলা গোলাঘাটৰ ৰাণা কলিতা আজি আন্তঃৰাষ্ট্ৰীয় পৰ্যায়ত প্ৰশংসিত। তেওঁৰ হাতত আছে ৰঙীন যাদু। দুহাতেৰে তেওঁ ৰং বুলাই জীৱনৰ কেনভাছত। তেওঁৰ বুকুত আছে চিত্ৰশিল্পৰ প্ৰতি অগাধ প্ৰেম। হয়, তেওঁৱেই গোলাঘাটৰ স্বনামধন্য চিত্ৰশিল্পী ৰাণা কলিতা। কেতিয়াবা যদি প্ৰতিবাদী জনতাৰ কণ্ঠ তেওঁৰ চিত্ৰ, কেতিয়াবা আকৌ জীৱন মৰণৰ সংগ্ৰাম কৰা জনতাৰ কণ্ঠ তেওঁৰ চিত্ৰ। কেতিয়াবা যদি জীৱনৰ আদিপাঠ তেওঁৰ চিত্ৰ, কেতিয়াবা আকৌ জীৱন গঢ়াৰ প্ৰেৰণা তেওঁৰ অংকিত চিত্ৰ। চালি চকুৰোৱা তেওঁৰ ঘৰৰ সেই বিশেষ কোঠালী য'ত আটক ধুনীয়াকৈ সজাই পৰাই ৰখা হয় তেওঁৰ আটোম টোকাৰী চিত্ৰসমূহ। অৰ্ধ লকডাউনত জুৰুলা সমাজখনত তেওঁ এজন ভুক্তভোগী। পিছে গৃহ বন্ধুত্বৰ সময়ছোৱাত গোলাঘাটৰ ৰাণা কলিতাই অনলাইন মাধ্যমত চৰ্চা লাভ কৰিছে আন্তঃৰাষ্ট্ৰীয় মাধ্যমত। শেহতীয়াকৈ মুম্বাইস্থিত বংগীয় কলা কেন্দ্ৰৰ উদ্যোগত আয়োজিত আন্তঃৰাষ্ট্ৰীয় চিত্ৰ অনুষ্ঠানত গোলাঘাটৰ ৰাণা কলিতাৰ 5খন চিত্ৰই লাভ কৰিছে বিশেষ সমাদৰ। অনলাইন মাধ্যমত হোৱা এই অনুষ্ঠানত বিশ্বৰ বিভিন্ন প্ৰান্তৰ 300ৰো অধিক শিল্পীয়ে অংশগ্ৰহণ কৰিছিল আৰু তাৰে ভিতৰত বিশেষভাৱে চৰ্চিত হৈছে ৰাণা কলিতাৰ অংকিত চিত্ৰসমূহে। বাস্তৱ জীৱনৰ কেইবাটাও প্ৰতিচ্ছবি বহন কৰা চিত্ৰসমূহে এতিয়া ৰাণা কলিতাৰ বাবে হৈ পৰিছে এক ব্যতিক্ৰমী পৰিচয়। উল্লেখ্য যে ৰাজ্যৰ লগতে দেশ তথা বিশ্বৰ বিভিন্ন প্ৰান্তত চিত্ৰকলাৰ নান নান অনুষ্ঠানত বিশেষ সমাদৰ লাভ কৰি আহিছে ৰাণা কলিতাই। অখ্যাত এই শিল্পীগৰাকীৰ এই সাধনাই এতিয়া চৰ্চাৰ কেন্দ্ৰবিন্দু হৈ পৰিছে সৰ্বত্ৰে। ৰাণা কলিতাই বিভিন্ন স্থানত ছাত্ৰ ছাত্ৰীক প্ৰশিক্ষণো প্ৰদান কৰি আহিছে। মই একেবাৰে সৰুৰে পৰাই মই এই চিত্ৰকলাৰ সাধনাৰ লগত মই জড়িত হৈ আহিছোঁ। মোৰ পিতৃৰ প্ৰয়াত অৰুণ কলিতাদেৱক সকলোৱে জানে। মই পিতৃৰ ওচৰতেই শিক্ষা, কলাৰ শিক্ষা মই লাভ কৰিছিলোঁ আৰু আজি সৌবাটতেই মই সৰ্বপ্ৰথমে এই জননী লাইফৰ সমূহ কৰ্মকৰ্তালৈ মোৰ আন্তৰিক শ্ৰদ্ধা আৰু কৃতজ্ঞতা জনাইছোঁ। মই শিল্পকলাৰ এই সাধনাৰ জৰিয়তে জনসাধাৰণৰ সেৱা কৰিবৰ কাৰণে সদায় প্ৰচেষ্টা হাতত লৈছোঁ। যোৱা বছৰৰ পৰা অকল অসমতেই নহয়, ভাৰতবৰ্ষতে সমগ্ৰ পৃথিৱীত কৰোণা ভাইৰাছৰ যে মহাব্যাধিয়ে সমগ্ৰ বিশ্বখনৰ মানৱ সমাজৰ মাজত যি আতংকিত কৰিছিল, এই আতংকিত কৰাৰ সময়তেই এই কৰোণা ব্যাধি প্ৰথমেই চীন দেশৰ বাদুলিৰপৰাই যে ভাইৰাছ এই উৎপন্ন হৈছিল এই কথাৰ ওপৰত আৰু চিত্ৰৰ জৰিয়তে মই কৰোণা ভাইৰাছৰ ওপৰত মই সেই চিত্ৰখন অংকন কৰিছিলোঁ। সেই চিত্ৰখন অংকন কৰাৰ সময়ত পাছত যেতিয়া এইখন ইলেক্ট্ৰিক মাধ্যমৰ যেতিয়া সংবাদ মাধ্যমৰ যেতিয়া প্ৰচাৰ হৈছিল তেতিয়া ইলেক্ট্ৰিক মাধ্যমৰ আৰু বহু সাংবাদিকৰ লেখনিৰ জৰিয়তে জানিব পাৰিছিলোঁ যে এইখনেই ভাৰতবৰ্ষৰ প্ৰথমখন চিত্ৰ কৰোণা ভাইৰাছত অঁকা মোৰ এই চিত্ৰখন বুলি কৈছিল। যোৱা 5 আৰু 6 জুন তাৰিখে সমগ্ৰ বিশ্বত অনলাইনৰ জৰিয়তে
বিশ্বৰ চিত্ৰশিল্পীসকলৰ এখন বৃহৎ চিত্ৰ প্ৰদৰ্শনীৰ আয়োজন কৰিছিল। আৰু তেতিয়া মই মুম্বাইত থকা বংগীয় আৰ্ট কলাকেন্দ্ৰৰ জৰিয়তে এই কথা জানিব পাৰি বংগীয় কলাকেন্দ্ৰলৈ মই মোৰ 5খন অইল মাধ্যমৰ পেইণ্টিং মই পঠাইছিলোঁ। 5খন চিত্ৰ যেতিয়া পঠিয়াইছিল তাৰ পাছত যেতিয়ালৈকে খবৰটো আহি পোৱা নাছিল তেতিয়া মনটো এটা উৎকোচ হৈ আছিল আৰু ভাবিছিলোঁ হয়তো নহ'বও পাৰে মোৰ। 15 দিনমানৰ পাছত মই খবৰ আহিল আৰু মোক যথেষ্ট বংগীয় কলাকেন্দ্ৰৰ পৰা যথেষ্ট উৎসাহিত কৰি শুভেচ্ছা জনাইছে, বিভিন্ন ধৰণে তেখেতসকলে মোক শুভেচ্ছা জনাইছে। তেতিয়া মই মোৰ 5খন চিত্ৰ প্ৰদৰ্শন কৰিবলৈ সুবিধা পালে। বিশ্বৰ হয়তো বহু শিল্পী অংশগ্ৰহণ কৰিছিল, জানিব পৰা মতে 476গৰাকী বিশ্বৰ শিল্পীয়ে এই চিত্ৰ প্ৰদৰ্শনীখনত অনলাইনৰ জৰিয়তে প্ৰদৰ্শন কৰিবলৈ সুবিধা পাইছিল। ইতিমধ্যে ৰাইজৰ আশীৰ্বাদ, আপোনালোকৰ প্ৰেৰণা, আপোনালোকে সকলো সময়তে দি অহা উৎসাহৰ কাৰণেই আজি মই বিশ্বৰ এই চিত্ৰ প্ৰদৰ্শনীখনত অনলাইনৰ জৰিয়তে মোৰ 5খন চিত্ৰ প্ৰদৰ্শন কৰিবলৈ সক্ষম হ'লোঁ। আমাৰো কামনা চিত্ৰকলাৰ সাধনাত এনেদৰে ব্ৰতী হৈ ৰওক ৰাণা কলিতা, অমৰ হওক তেওঁৰ চিত্ৰকলাৰ প্ৰতিভা। ব্যুৰো ৰিপৰ্ট, জননী লাইভ।